আজি অসমৰ পৰা 270 জন অমৃত কলহ যাত্ৰী নতুন দিল্লীলৈ ৰাওনা হৈছে। নতুন দিল্লীলৈ লৈ যোৱা হল অমৃত কলহ। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার উপস্থিতিত গুৱাহাটী ৰেলৱে ষ্টেচনত শুভারম্ভ হল এই কার্যসূচী। রাজধানী এক্সপ্রেস যোগে 270টা অমৃত কলহৰ সংগ্রহিত অমৃত কলহ সমূহ শ্রীমন্ত শঙ্করদেৱ কলাক্ষেত্রত রখা হৈছিল এদিন পূর্বে, আর শ্রীমন্ত শঙ্করদেৱ কলাক্ষেত্রতে এটা বিশেষ অনুষ্ঠানেরও আয়োজন হৈছিল। আর সেই অনুষ্ঠানের সমাপনের পিছত আজি ৰাতিপুৱাৰ ভাগত ৰাজধানী এক্সপ্ৰেছ যোগে লৈ যোৱা হল এই অমৃত কলহসমূহ। অহা কাইলৈ নতুন দিল্লীত উপস্থিত হব অমৃত কলহ, আৰু সেই অমৃত কলহৰ লগত গৈছে অসমৰ যুৱক যুৱতীৰ এটা বিশেষ দল, আৰু সেইসকল যুৱক যুৱতীক আদৰি লৈ যোৱা হব অসম ভৱনৰ তৰফৰ পৰা। আৰু কেন্দ্ৰীয় চৰকাৰৰ উদ্যোগত গ্ৰহণ কৰা দুদিনীয়া কাৰ্যসূচীৰে তেখেতসকলে দিল্লীত উপস্থিত থকাৰ পিছত 31 তাৰিখে এক বিশেষ কাৰ্যসূচীৰ মাজত প্রধানমন্ত্রী নরেন্দ্র মোদীর উপস্থিতিত এই অমৃত বাটিকা উদ্যানত উৎসর্গা করা হব অসমৰ প্রতিঘৰৰ পৰা সংগ্ৰহ কৰা এমুঠি এমুঠি মাটি। আৰু সেই উদ্দেশ্যে দেখিবলৈ পোৱা গল গুৱাহাটী ৰেলৱে ষ্টেচনত পুৱাই এক বিশেষ কাৰ্যসূচী। ৰাজ্য চৰকাৰৰ প্ৰশাসনীয় মুৰব্বীসকলৰ উপস্থিতিত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আনুষ্ঠানিকভাৱে শুভাৰম্ভণি কৰিলে এই কাৰ্যসূচী। স্বাভাৱিকতে দেখিবলৈ পোৱা গৈছিলে প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ যি এটা সপোন, সেই সপোন বাস্তৱায়িত কৰাৰ দিশে, অর্থাৎ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন লোকৰ পদূলিৰ পৰা সংগ্ৰহিত এমুঠি এমুঠি মাটি সংগ্ৰহ কৰাৰ যি এক পদক্ষেপ, প্ৰায় এমহীয়া এটা দীঘলীয়া পদক্ষেপ। প্ৰথমে গাঁও পৰ্যায়ত, তাৰপিছত ব্লক পৰ্যায়ৰ পৰা সংগ্ৰহ কৰি আহি উপস্থিত হৈছিল শ্রীমন্ত শঙ্করদেৱ কলাক্ষেত্রত। আৰু শ্রীমন্ত শঙ্করদেৱ কলাক্ষেত্রৰ পৰা যোৱাকালি এটা অনুষ্ঠানৰ সম্পন্ন হোৱাৰ পিছত আজি পোনে পোনে নতুন দিল্লীলৈ লৈ যোৱা হল এইসমূহ অমৃত কলহ, আৰু তাৰ লগত সেইসকল যুৱক যুৱতী। অতি এক আনন্দময় এক পৰিৱেশৰ মাজত দেখিবলৈ পোৱা গল গুৱাহাটী ৰেলৱে ষ্টেচনত মুখ্যমন্ত্ৰীগৰাকীক, কিয়নো স্বাভাৱিকতে অসমৰ যি কাৰ্যসূচী, দীঘলীয়া এই কাৰ্যসূচী সমাপনৰ সম্পূৰ্ণ সফল হৈছে ৰাজ্য চৰকাৰ। আৰু সেই ধৰণে এতিয়া মাথোন অপেক্ষা 31 তাৰিখৰ এই বিশেষ কাৰ্যসূচীলৈ, কিয়নো 31 তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত এই অমৃত বাটিকা উদ্যানত উৎসৰ্গা কৰা হ'ব এই মাটিখিনি। আজি অসমৰ পৰা 270 জন অমৃত কলহ যাত্ৰী নতুন দিল্লীলৈ ৰাওনা হৈছে। যোৱাকালি আনুষ্ঠানিকভাৱে অসমৰ ৰাজ্যপাল ডাঙৰীয়াই অমৃত কলহ যাত্ৰীসকলক শুভেচ্ছা আৰু বিদায় সম্ভাষণ জনাইছিলে। আমি আজি গুৱাহাটী ৰেলৱে ষ্টেচনত উপস্থিত হৈ অমৃত কলহ যাত্ৰীসকলক বিদায় জনালোঁ, শুভেচ্ছা জনালোঁ। অহা 31 তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতিত অসমৰ পবিত্ৰ ভূমিসমূহে অমৃত বাটিকা নিৰ্মাণৰ বাবে ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা অহা ভূমিৰ সৈতে সংলগ্ন হ'ব, আৰু এই পবিত্ৰ কামত অসমৰ এই পবিত্ৰ মাটি ব্যৱহাৰ কৰা হ'ব। আজি মই যাত্ৰীসকলক বা অসমৰ বিভিন্ন ব্লকৰ পৰা অহা যুৱক যুৱতীসকলক ব্যক্তিগতভাৱে সাক্ষাৎ কৰিলোঁ আৰু তেওঁলোকক অভিনন্দন জনালোঁ। পুনৰ এবাৰ অসমবাসী ৰাইজক এই অমৃত কলহ যাত্ৰা সফল কৰি তোলাৰ বাবে মই আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। নতুন দিল্লীত অমৃত বাটিকা নিৰ্মাণ কাম আৰম্ভ হোৱাৰ পিছত আমি এটা ভাল দিনত অসমত থকা অমৃত কলহসমূহ আমি গহপুৰলৈ লৈ যাম, আৰু গহপুৰতো একেধৰণে কনকলতা বৰুৱা ৰাজ্যিক বিশ্ববিদ্যালয় নিৰ্মাণৰ কাম হাতত ল'ম। আজি এই অমৃত কলহ যাত্ৰীসকলৰ লগত আমাৰ স্বাস্থ্য সম্পৰ্কীয় বিভিন্ন ডক্টৰ, অসম পুলিচৰ অফিচাৰ আৰু আমাৰ টীম লিডাৰসকলো গৈছে, যাতে ৰাস্তাত তেওঁলোকে কোনেও অসুবিধাত নপৰে। অহাকালি দুপৰীয়া তেওঁলোক নতুন দিল্লীত উপস্থিত হ'ব। ৰাজ্যৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰা আৰু নতুন দিল্লীত থকা প্ৰৱাসী অসমীয়াসকলে
এই অমৃত কলহ যাত্ৰীসকলক আদৰণি জনাব, তাৰপৰা তেওঁলোক নিৰ্দিষ্ট স্থানলৈ যাত্ৰা কৰিব, 31 তাৰিখে কেন্দ্ৰীয় অনুষ্ঠানত যোগদান কৰাৰ পিছত 1 আৰু 2 তাৰিখে দুটা দলত বিভক্ত হৈ তেখেতসকল অসমলৈ উভতি আহিব। পৰৱৰ্তী 2টা দিন কেন্দ্ৰীয় চৰকাৰে থকা জগা ঠিক কৰিছে নতুন দিল্লীত। গোটেই ভাৰতৰ পৰা অহা অমৃত কলহ যাত্ৰীসকল সকলো একেলগে থাকিব, যাতে এটা ছলিডাৰিটি, এটা ভাৱ, এটা সৃষ্টি হ'ব পাৰে।